বিগ ব্ৰেকিং নিউজ। দক্ষিণ খালমৰাৰ শুকচৰত আজি সন্ধিয়া প্ৰায় 7 বজাত ভয়াৱহ অগ্নিকাণ্ড সংঘটিত হৈছে। 2টাকৈ গেছৰ চিলিণ্ডাৰ বিস্ফোৰণ হৈ অগ্নিকাণ্ড সংঘটিত বুলি জানিব পৰা গৈছে। ইতিমধ্যে ৰহিম আলীৰ 2টাকৈ ঘৰ সম্পূৰ্ণৰূপে ভস্মভূত হৈছে। অগ্নি নিৰ্বাপক বাহিনী ঘটনাস্থলীত উপস্থিত হৈ জুই নুমোৱাৰ চেষ্টা অব্যাহত ৰাখিছে। আমি পুনৰ আপোনাক জনাওঁ যে বিগ ব্ৰেকিং নিউজ। দক্ষিণ খালমৰাৰ শুকচৰত আজি সন্ধিয়া প্ৰায় 7 বজাত ভয়াৱহ অগ্নিকাণ্ড সংঘটিত হৈছে। 2টাকৈ গেছৰ চিলিণ্ডাৰ বিস্ফোৰণ হৈ অগ্নিকাণ্ড সংঘটিত বুলি জানিব পৰা গৈছে। ইতিমধ্যে ৰহিম আলীৰ 2টাকৈ ঘৰ সম্পূৰ্ণৰূপে ভস্মভূত হৈছে। অগ্নি নিৰ্বাপক বাহিনী ঘটনাস্থলীত উপস্থিত হৈ জুই নুমোৱাৰ চেষ্টা অব্যাহত ৰাখিছে। হাতশিঙিমাৰীৰ পৰা ফৰিদুল ইছলামৰ প্ৰতিবেদন। আজিৰ খবৰ।